আজি অসমবাসীৰ বাপতি শাহুন ভোগালী বিহুৰ উৰুকা। উৰুকাৰ নিশা মাছে মঙহে এসাঁজ খাবলৈ ব্ৰতদ্বাৰ ঐতিহাসিক শান্তিজান বজাৰত গ্ৰাহকৰ ভিৰ। কোনোৱে যদি কিনিছে হাঁহ, কোনোৱে আকৌ কিনিছে প্ৰকাণ্ড ৰৌ। মুঠৰ ওপৰত ভোগালীৰ বজাৰত উপলব্ধ হৈছে ৰৌ, চিতল, বৰালি আদি ভিন্ন প্ৰজাতিৰ মাছ। ব্ৰতদ্বাৰ কুজিবিল শান্তিজান ৰৌমাৰী ভিন্ন বিলৰ মাছে ভৰি পৰাত সেই মাছৰ সোৱাদ ল'বলৈ নগাঁও মৰিগাঁও জিলাৰ ভিন্ন প্ৰান্তত হেজাৰ হেজাৰ গ্ৰাহকৰ ভিৰ। বহুত মাছ ওলাইছে, বিশেষকৈ শান্তিজান লোকেল বিলৰ মাছ বহুত ওলাইছে, শান্তিজানো মাৰিছে, বিভিন্ন ফিচাৰীৰ পৰাও মাছ আহিছে। হয়, 6 কেজি 800 গ্ৰাম চিতল মাছ 800। ৰৌ 500 টকা, ভকুৱা 400 টকা, বৰালি 800 টকা, আৰি 800 টকা, চিতল 700 টকা, হাঁহৰ যোৰা 1200 টকা, কুকুৰা 350 টকা দৰত বিক্ৰী হৈছে ব্ৰতদ্বাৰ ভোগালী বজাৰত। এনেদৰে নিশাৰে পৰা অগণন ক্ৰেতা বিক্ৰেতাৰ উপস্থিতিত উখল মাখল পৰিৱেশ সৃষ্টি হৈছে ব্ৰতদ্বাৰত। ব্ৰতদ্বাৰৰ পৰা ইজাউল হক, এনি ইণ্ডিয়া। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।